জীৱন সাধনা বাস্তৱ চেনৰ অন্য এটা নতুন ভিডিঅ' লৈ তোমালোক সকলোকে স্বগম জানোঁ তো আশা কৰিছোঁ নি সকলোৱে ভালে আছা ত' বহুদিন হ'ল এনেকৈ ভিডিঅ' বনোৱা নাই আজি কেইদিনমানৰ মূৰত ভিডিঅ'টো বনাইছোঁ তো নিশ্চিতভাৱে সকলোৱে ভালে আছা বুলি আশা ৰাখিছোঁ তো পোনপ্ৰথমে তোমালোকক এটা মানে আজিৰ ভিডিঅ'টো টপিকটো হৈছে আগতে কৈ লৈছোঁ আজিৰ ভিডিঅ' টপিকটো হৈছে সমাজ বিজ্ঞানৰ স্থানবিলাক আমি কিদৰে মনত ৰাখিম যে সমাজ বিজ্ঞানৰ চন চনবিলাক মনত ৰখা আমাৰ বহুত ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতে আমাৰ মনত ৰখাটো কি হয় মনত ৰখাটো আমাৰ এটা কঠিন কাম হয় ত' আমি যি ডিচকাশ্বন কৰিম সমাজ বিজ্ঞানৰ চনবিলাক আমি কিদৰে মনত ৰাখিম কিদৰে মনত ৰাখিলে আমি সমাজ বিজ্ঞানৰ চণবিলাকত পৰীক্ষাত ধুনীয়াকৈ লিখিব পাৰোঁ মনত পেলাব পাৰোঁ তো আটাইখিনি কথাই আলোচনা কৰিব এই ভিডিঅ'ত আমি কৰিম তো প্ৰথম পৰা সেইসকলে ভিডিঅ'টো চাই থাকিবা চেনেলটো যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি দিবা যাতে নিউ ভিডিঅ' আপলোড হোৱাৰ লগে লগে ন'টিফিকেশ্যনটো পাই যোৱা ত' মই এটা তোমালোকক পোনপ্ৰথমে ঘোষণা কৰি ল'বলৈ ওলাইছোঁ যে যোৱা কেইদিনমান আগতে মই দশম শ্ৰেণীৰ গণিতৰ আঠ নম্বৰ লেচনটো আৰম্ভ কৰিছিলোঁ তাত তোমালোকক মই এটা বস্তু দেখুৱাই দিবলৈ বিচাৰিছোঁ তোমালোকে চাই থাকিবা যিটো মই কালি মানে অসমীয়া ভিডিঅ'টো দিছিলোঁ অসমীয়া যিটো মডেল কুৱেশ্যন পেপাৰ এখন দিছিলোঁ সেইটো তোমালোকৰ ইয়াতে দেখি পাইছানে নাইবা ফৰ্টি ফ'ৰটা ষ্টুডেণ্টে চাইছে ইয়াতে তোমালোকৰ দেখি পাইছাখিনি ওলোটা দেখিব পাৰা দেই ফৰ্টি ফ'ৰটা ষ্টুডেণ্টে চাইছে ভাল কথা ফৰ্টি ফ'ৰটা ষ্টুডেণ্টে চাইছে ভাল কথাত কিন্তু তোমালোকৰ যিটো অংক শিকাই মই ভিডিঅ'টো বনাইছিলোঁ টুৱেণ্টি থ্ৰীটাত মাত্ৰ তেইছটা চলি চাইছে এদিনত এইটো খুবেই বেয়া কথা হোৱা নাই নে আগতে ভিডিঅ' চাইছিল দুশ তিনিশ ছাত্ৰ ছাত্ৰী কিন্তু বৰ্তমান গণিত বিষয়টোৰ প্ৰতি তেওঁলোকৰ অনিচ্ছা আহিছেনে কিবা কথা বহুত কম কম ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'বোৰ চোৱা হৈছে তো এইটো তোমালোকে নকৰিবা ভিডিঅ'বোৰ সমানেই চাই থাকিবা কাৰণ ভিডিঅ'বোৰ কোৱালিটিটো আগতকৈ ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰা হৈছে আৰু শিকাবলৈও আমি যত্ন মই যত্ন কৰিছোঁ কাৰণ জানাই মোৰ কথা গোটেইখিনি পঢ়ি থকা ষ্টুডেণ্ট হয় তো পঢ়ি থকা ষ্টুডেণ্ট বুলিও ভাবি কিছু কিছুমানে ভিডিঅ'টো নাচায় বা এইবাৰ মেট্ৰিক পাছ কৰিম এইবিলাক ভিডিঅ' বনাইছে তো তেনেকুৱা ধৰণৰ কথা নহয় আচলতে মেট্ৰিক পাছ কৰা বা সেনেকুৱা ধৰণৰ কথা বুলি নাভাবোঁ মই এটা আগ্ৰহ কৰি তোমালোকক শিকাবলৈ ইচ্ছা কৰিছোঁ যেতিয়া তোমালোকেও এইটো বস্তুটো আঁকোৱালি ল'ব লাগিব ল'ব লাগিলে এনেকৈ লাহে লাহে মই ময়ো ইমপ্ৰুভ হৈ যাম নিজকে নিজে ইমপ্ৰুভ কৰি যাম লাহে লাহে ময়ো শিকি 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 কি তোমালোকৰ মই অলপ দিবলৈ সক্ষম হ'ম তো সেইখিনিয়ে হৈছে কথা তো দীঘল চনবিলাকৰ ক্ষেত্ৰত আমি এটা কথা পূৰা মনোযোগ দিব লাগিব যে কামখিনি আমি প্ৰথম পৰাই কৰিব লাগিব তে কামখিনি আমি মাজতে হাঁহটো ধৰিবলৈ গ'লে নহ'ব হাঁহটো আমি প্ৰথমতে ধৰিব লাগিব যে শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে এনেকুৱা এটা কথা আছে তো শুই থকা শিয়াললৈ নহ'ব পোন প্ৰথমে ধৰিব লাগিব তে বৰ্তমান তোমালোকৰ হাতত বহুত সময় আছে বৰ্তমান তোমালোকৰ হাতত বহুত সময় আছে তো বৰ্তমানে তোমালোকে কামটো কৰিব পৰা মনোযোগ দি যে তোমালোকে কি কৰা প্ৰত্যেকটো লেচন ধুনীয়াকৈ পঢ়িলা সেই লেচনটো থকা প্ৰত্যেকটো চনেই তোমালোকে এখন বেলেগ পেজত লিখিলা প্ৰত্যেকটো চনে লিখিলা আৰু প্ৰত্যেকটো চন সাপেক্ষে কি ঘটনা হৈছিল যে ওঠৰশ সাতাৱন্ন চনত চিপাহী বিদ্ৰোহ হৈছিল কুৰিতে এনেকৈ টিকচিন এডাল দি লিখি থ'লা ত' সেনেকৈ লিখি থ'লে তোমালোকৰ প্ৰত্যেকটো লেচনত যেতিয়া লিখিবা তোমাৰ পঢ়া হৈ যোৱাৰ পিছত কিতাপখন এটা তোমালোকৰ চাৰিটা পাঁচটা বা তোমালোকৰ তেৰটামান পেজৰ চন থকা এটা বহি আন হ'ব তো পৰীক্ষাৰ আগত তোমালোকে সেইখিনি এনে মানে স্পীডত ৰিভাইজ কৰি যাব পাৰিবা কিন্তু যিসকলে এইটো কাম নকৰে তেওঁলোকে কিতাপত ডাইৰেক্ট এনেকৈ পঢ়ি কিমান চন মুখাস্ত কৰিব ঘটনাও মুখাস্ত নাথাকিব গতিকে সমাজ বিজ্ঞানটো যিহেতু মুখাস্ত ৰাখিবলগীয়া বিষয় হয় তো কিছুমান ক্ষেত্ৰত বুজাৰ কথা আছে কিন্তু বেছিভাগ মুখাস্ত কথাটো অলপ চলে গতিকে তোমালোকে এনেকৈ চনবিলাক মুখাস্ত কৰিবলৈ চেষ্টা কৰিবা আৰু খোৱাৰ আগত ৰাতি শোৱাৰ আগত আৰু পুৱা শুই উঠি সেইবিলাক পঢ়িবা তেতিয়া বেছিকৈ মনত থাকে মানে ব্ৰেইনটো তেতিয়া ফ্ৰেছ হৈ থাকে তেতিয়া অলপ বেছিকৈ মনত থাকিব বুলি মোৰ বিশ্বাস আৰু ৰেগুলাৰলি পঢ়িব লাগিব সমাজ বিজ্ঞানৰ ক্ষেত্ৰত ক্ষেত্ৰত এনেও প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে যিসকলে মানে হাণ্ড্ৰেড পাম বুলি ভাবে বা মোৰ ছিক্সটি নাইন নাইণ্টি ফাইভ প্লাছ পাম বুলি ভাবে তো সেইবিলাকো তেওঁলোকে বহুত কষ্ট কৰি পঢ়ে সমাজ বিজ্ঞান বিষয়টো বহুত কষ্ট হয় সমাজ বিজ্ঞানটোত মানে বহুত পঢ়িবলগীয়া হয় ত' ক'ৰ পৰা বস্তু আহে কোনো ক'ব নোৱাৰে গতিকে সেইকাৰণে তোমালোকক মই পোন প্ৰথমৰ প্ৰথমবাৰতে ক'লোঁ যে সমাজ বিজ্ঞানটো এৰি নিদিবা ডেইলি পঢ়া দহ মিনিট পঢ়া ডেইলি সমাজ বিজ্ঞান পঢ়া দহ মিনিটৰ পৰা আধা ঘণ্টা আধা ঘণ্টাৰ পৰা এঘণ্টা এনেকৈ পঢ়াই চাই থাকা ডেইলি ডেলি কিন্তু প্ৰথম পৰাই তোমাক পঢ়াটো অভ্যাস কৰা যিহেতু তিনিখন কিতাপ সবলৈ আছে আৰু অসমৰ ভূগোল আৰু ভাৰতৰ ভূগোলৰ ক্ষেত্ৰত মই এটা ভিডিঅ' আনিম তেতিয়ালৈকে তুমি সকলোকে ছমাহ আলি পৰীক্ষাটো দি লোৱা পাছ কৰি লোৱা ত' ছমাহলি পৰীক্ষাৰ ওপৰত আৰু ভিডিঅ' আহিব চেপ্তাৰ এইটটো কম মানে চলি থাকিব কণ্টিনিউ হৈ থাকিব তেতিয়ালৈকে ভালদৰে থকা চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ